শিক্ষক মহোদয়ৰ আদেশমৰ্মে ডিএছপি ডিএছপি কল্যাণ দাস আৰু মই আমাৰ ষ্টাফসহ মৰিকলম থানা অন্তৰ্গত কচুলখত আমি ৰেড কৰোঁ পাপুলিমাথৰ ঘৰত তেওঁৰ ৰেড কৰি আমি 92 বটল লিটেল কাপ চিৰা বিক্ৰয় কৰোঁ বৰ্তমান সেই লিটেল কাপ চিৰাপৰ লগত অজিত দাস নামৰ ল'ৰা এজনো জড়িত আছে তিনিজনকে আমি এতিয়া সুস্থিৰ কাৰণে ৰাখিছোঁ ইনভেষ্টিগেশ্যন কৰি আছোঁ।